হ্যালো এভরিওয়ান, আপনার সকলকে স্বাগত জানাইছো মোর চ্যানেলের একটা নতুন ভিডিওলে। আশা করি আপনার সকল ভালে কুশলে আছে। আর আজির ভিডিওটি আপনার ওসলে লো একটা কেকর ভিডিও। মানে একদম ইমার্জেন্সি আধা ঘন্টাত একটা কেক বনায় রেডি করে দিছো। আর কেকটা মানে আপনার দেখাইছো, বেক ক্যামেরা করে আপনার কেকটা দেখাই দিছো। রব কিনো কেক মানে আধা ঘন্টার ভিতর মানে রেডি করে দিবল আছে। আবেলিলে বার্থডে আর আহি দুপুরিয়া খবরটা দিছে তোমালোকে কেক এটা বনায় দিব লাগে। গতিকে একদম আধা ঘন্টার ভিতর আপনার ঘরতে মানে কেকটা রেডি করব পারিব। কোনটো কেক বনালো থাম্বনেলত দেখিছে হলো এবার আপনার মানে দেখাইছো। রব এইটো চাওকচোন, এইটো কেক মই বনাই দিলোঁ। রাহুল হয় তার নামটো, রাহুলৰ বার্থডে। এয়া চাওক রাহুলৰ বার্থডে, হেপি বার্থডে রাহুল। আর সিও ভিডিওটো চাব সাগে। এয়া চাওক মই আধা ঘন্টার ভিতর একদম পটাপট মই কেকটো রেডি করে দিছো। আর কেনেকেনো বনাইছো মই এই কেকটো, ইমান সোনকালে মই বনাই পেলাই রেডি করলো, তাকে আপনার মাজলে ভিডিওটো লৈ আহিলোঁ। আর আপনার চাব ভাল পাব বলে মই আশা করলো। আশা থাকলে আপনার যে ভিডিওটো চাই পেলাই ভাল পাব। আর শেষত আপনার জানাব মানে কেনেকুৱা পালে মোৰ ভিডিওটো চাই পেলাই। আপনার এনেদরে ঘরতে কেক বনাব পাৰিব। মোৰ ভিডিও সমূহ চাই থাকিব, সাবস্ক্রাইব কৰি লওক। আৰু আপোনালোকক মই এনেকৈ সহজ পদ্ধতিৰে কেক বনোৱা ভিডিঅবোৰ দি থাকিম, আপোনালোকে চাই থাকিব পাৰিব। আৰু বেলেগ ধৰণৰ ৰেচিপিও দি থাকোঁ, আপোনালোকে চাব পাৰিব। এইটোৱে আছিলে কেকটো, এবাৰ মই এনেকৈ দেখুৱাই দিছোঁ চাওক। এইটো কেকটো আছিলে মই কেনেকৈনো ৰেডি কৰিলোঁ। দেৰি নকৰি পেলাই আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। এয়া চাওক কেকটো বনাবৰ কাৰণে এয়া মই এটা ক্ৰীম লৈ লৈছোঁ। ক্ৰীমটো এইটো ক্ৰীম বেল হয়, ক্ৰীমটোৰ নাম ক্ৰীম বেল হয়। এতিয়া এইটো ধুনীয়াকৈ এনেকৈ টানি দিলে ভালকৈ ধুনীয়াকৈ খুলি যায়, দেখিছেনে? এইটো কাটিব কৰিব নালাগে, এনেকৈ চুককেইটা টানি দিলে ধুনীয়াকৈ খুলি যায়। এতিয়া মই ইয়াতে অলপমান জোখ কৰি লৈ লৈছোঁ। তাৰমানে এইটো জোখটো হ'ল একাপ, বা এই কফি কাপ যে মানে কিনিবলৈ পায় যে কফি কাপ, নৰ্মেল কাপতকৈ যে অকণমান ডাঙৰ, সেই কাপটোৰে মানে একাপমান হৈছে আৰু। এতিয়া এইখিনি বিট কৰি ল'ব লাগিব। এয়া চাওক মই এডাল ব্লেণ্ডাৰ লৈছোঁ, ইলেক্ট্ৰিকৰ হয়, সেইডাল দি পেলাই মই বিট কৰি লৈছোঁ। আৰু চাওকচোন কিমানখিনি সময়লৈকে বিট কৰিব লাগে, এনেকৈ লুটিয়াই দিলে যাতে এইখিনি পৰি নাযায়, মানে এনেকৈ পিছলি পিছলি আহি নাথাকে, আৰু সিমানটো মানে জোখৰলৈকে বিট কৰিব লাগে, একেটা ডাইৰেকশ্যনতে যাতে থাকে সেইখিনি মানে সিমানটোলৈকে। আৰু এইখিনি চেনি পানী লৈ লৈছোঁ। তাৰপিছত এতিয়া মই ব্ৰেড লৈছোঁ। এইখিনি যিহেতু সোনকালে বনাব লাগে কেকটো, গতিকে মই কেকৰ ৰেচপঞ্চ বনাবলৈ সময় নহ'ল। আৰু এতিয়া মই ব্ৰেডৰ সৈতে বনাবলৈ লৈছোঁ। আৰু ব্ৰেডখিনি যে মই ছাইডৰ যিখিনি ৰঙা ৰঙা যে থাকে সেইখিনি মই কাটি লৈছোঁ। কাটি লৈ পেলাই ধুনীয়াকৈ চাফা কৰি মানে ছাইডটো কাটি মাজৰ অংশখিনি উলিয়াই লৈছোঁ। তাৰপিছত এতিয়া মই এখন টাৰ্ণ টেবুল লৈছোঁ, টাৰ্ণ টেবুলৰ ওপৰতে এখন কেক বোৰ্ড পাৰি লৈছোঁ আৰু কেকটো বনাবলৈ আৰম্ভ কৰিছোঁ। কেকটো বনোৱাৰ আগতে নহয় আপোনালোকে কেক বোৰ্ডখনতে অকণমান ক্ৰীম দি ল'ব, তেতিয়া মানে কেকটো লৰচৰ নহয়। আৰু যিহেতু মই এতিয়া চাৰিখন ব্ৰেড দি পেলাই বনাম যে, গতিকে অকণমান বহলাই দিছোঁ ক্ৰীমটো। এতিয়া মই সেয়ে চাওক চাৰি পিচ ধুনীয়াকৈ মই এতিয়া ইয়াতে কেক বোৰ্ডখনৰ ওপৰত পাৰি ল'ম। এয়া দেখিছেনে, ওচৰৰ পৰা আপোনালোকক মই দেখুৱাই দিছোঁ। চাৰিখন ব্ৰেড দিয়াৰ পিছত ইয়াতে ওপৰতে মই সেই যে দেখুৱাইছিলোঁ চুগাৰ চিৰাপ বুলি পেলাই কৈছিলোঁ, সেই চুগাৰ চিৰাপটো অকণ অকণ দি দিছোঁ। চুগাৰ চিৰাপটো আপোনালোকে স্কিপ নকৰিব, চুগাৰ চিৰাপটো দিলেহে কেকটো কোমল হ'ব, ব্ৰেডৰে হওক বা কেকৰ স্পঞ্জৰে হওক, যিহৰে নহওক আপোনালোকে চুগাৰ চিৰাপটো দিবই। তাৰপিছত এতিয়া মই ইয়াতে দি দিছোঁ অকণমান ক্ৰীম, এনেকৈ ক্ৰীমৰ এটা লেয়াৰ দিম। ব্ৰেডখিনি দিয়াৰ পিছতে ব্ৰেডৰ মাজত এই ক্ৰীমৰ যে লেয়াৰ এটা এটা থাকে, সেই তেনেকৈ মই ক্ৰীমৰ এটা লেয়াৰ দি লৈছোঁ, অলপমানহে দিছোঁ, আৰু বেছি সমানো কৰিব নালাগে। বেছি এয়া চাওকচোন, তাৰ ওপৰতে মই আকৌ এটা লেয়াৰ দি দিছোঁ ব্ৰেডৰ। আপোনালোকে ব্ৰেডৰ দিলে ব্ৰেডৰ দিব পাৰে, আৰু যদি কেকৰ বনাবলৈ ভাবে সেই একেটা প্ৰচেছতেই বনায়, বাৰ্থডে কেক এনেকৈয়ে বনায়। মই ব্ৰেডৰ লেয়াৰ দিছোঁ, আপোনালোকে যদি বনায় তেনেহ'লে কেকৰ লেয়াৰ দিব। মই কেকৰেও বনাওঁ, কিন্তু আজি উৎপাত হোৱাৰ কাৰণেহে মই এই ব্ৰেডেৰে বনাই পেলাই দিলোঁ, মানে জল্দা জল্দি হৈছে যে সেইকাৰণে। তাৰপিছত এতিয়া ইয়াতে আকৌ এবাৰ মই চুগাৰ চিৰাপটো দি দিছোঁ। আৰু যে মই এটা কথা ক'ব পাহৰিলোঁ, চুগাৰ চিৰাপটো মই অকণমান ভেনিলা ফ্লেভাৰ, ভেনিলা এচেঞ্চ মিলাই দিছোঁ, কাৰণ এইটো ব্ৰেডৰ কেক হয় যে, গতিকে অকণমান ভেনিলা ফ্লেভাৰ এটা আহিবৰ কাৰণে মই স্পঞ্জত অকণমান চুগাৰ চিৰাপতে অকণমান মানে দি দিছোঁ ভেনিলা এচেঞ্চ। যদি কেকটো বনোৱা যায়, কেকৰ স্পঞ্জ বনাওঁ নহয়, তেনেহ'লে মই ভেনিলা ফ্লেভাৰ বনালে মই ভেনিলা ফ্লেভাৰটো ডাইৰেক্ট কেকতে দি দিওঁ, তাৰ তেতিয়া মই চুগাৰ চিৰাপটোত আৰু এচেঞ্চ দি নাথাকোঁ। কিন্তু এতিয়া মই অকণমান মানে চুগাৰ চিৰাপতে দি দিছোঁ, তেতিয়া অকণ ভেনিলা ফ্লেভাৰটোহে ভাল লাগে কেকটো। গতিকে এয়া চাওক মই আকৌ সেই লেয়াৰটোৰ ওপৰত ধুনীয়াকৈ ক্ৰীম দি পেলাই সমান কৰি ল'লোঁ। তাৰ ওপৰত আকৌ মই ব্ৰেডৰ মানে লেয়াৰ দিছোঁ, এইটো হৈছে তিন নম্বৰ লেয়াৰ। আৰু তিন নম্বৰ লেয়াৰটোৰ ওপৰত আকৌ মই চুগাৰ চিৰাপ দিছোঁ। প্ৰতিটো লেয়াৰৰ ওপৰতে আপোনালোকে চুগাৰ চিৰাপটো দি ল'ব। এয়া চাওক মই ধুনীয়াকৈ চুগাৰ চিৰাপটো সমানকৈ দি লৈছোঁ, গোটেইখিনিতে একদম চুকে কোণে লগাকৈ চুগাৰ চিৰাপটো ভালকৈ দি ল'ব। এয়া দেখিছেনে, এনেকৈ ধুনীয়াকৈ চুগাৰ চিৰাপটো দি ল'লোঁ। এতিয়া ইয়াৰ ওপৰতে দি দিম ক্ৰীমখিনি।
এয়া চাওক তিনি নম্বৰ লেয়াৰটো হয়, ইয়াৰ ওপৰতো সেই সমানে সমান জোখতে ক্ৰীমটো দি ল'ব লাগে। মই কৈছোঁ মাজৰ ক্ৰীমখিনি বেছি সমান কৰি থাকিব নালাগে, খালি এনেকৈ অকণমান মিলাই দিলেই হয় আৰু, যাতে চাৰিও চাইডে সমানে লাগি যায়। এয়া চাওক সমান কৰি দিয়াৰ পিছত এতিয়া মই ছাইডটো অকণমান চাফা কৰি লৈছোঁ, কাৰণ কেকটো বেকা হৈ গৈছে নেকি চাবৰ কাৰণে। আপোনালোকে যদি বেছি ওখকৈ বনাব বিচাৰে নহয়, তেনেহ'লে অকণমান ছাইডটো চাফা কৰি চাই ল'ব। তাৰপিছত এয়া চাওক বেটেৰী লো মাৰিছে দেই, একোলোককৈ উঠিছে, আপোনালোকে সেইটো বেয়া নাপাব বাৰু। তাৰপিছত এয়া চাওক এতিয়া মই আকৌ চাৰি নম্বৰ লেয়াৰটো দিছোঁ, অকণমান ডাঙৰকৈ বনাই দিছোঁ। মই চাৰি নম্বৰ লেয়াৰটো দি পেলাই আকৌ মোৰ চুগাৰ চিৰাপটো দি লৈছোঁ। চুগাৰ চিৰাপটো ধুনীয়াকৈ চাৰিও চাইডে দিয়াৰ পিছতে এতিয়া মই ইয়াৰ ওপৰত আকৌ ক্ৰীমখিনি দিম। এয়া চাওক এনেকৈ আপোনালোকেও ঘৰতে একেবাৰে সহজতে বনাব পাৰিব। এয়া চাওক মই ক্ৰীমখিনি দি দিছোঁ, একেবাৰে ওপৰৰ লেয়াৰ যে, গতিকে মই ক্ৰীম অকণমান সৰহকৈ দি দিছোঁ। ক্ৰীমখিনি দিয়াৰ পিছত এতিয়া মই ধুনীয়াকৈ এইখিনি আকৌ সমান কৰি লৈছোঁ, য'ত য'ত লগা নাই সেইখিনি লগাই দিছোঁ, আৰু যদি ক্ৰীম বেছিও হৈ গৈছে তেনেহ'লে সেইখিনি মই ছাইডতো লগাই লগাই গৈছোঁ একেবাৰে। আৰু এয়া চাওক ধুনীয়াকৈ চুকে কোণে ভালকৈ লগাই দিব, এয়া দেখিছেনে ধুনীয়াকৈ লগাই দিছোঁ। আৰু এই মাজত যদি অকণমান কিবাকিবি থাকি যায় নহয়, মোৰ অকণমান কিবা এটা আছিলে হ'বলা, সেইখিনি মই এৰুৱাই লৈছোঁ। এয়া চাওক এনেকৈ এৰুৱাই ল'ব, ওপৰটো একদম ধুনীয়া প্লেইন কৰিব লাগিব যিহেতু, গতিকে মই একদম সমান কৰি আছোঁ এয়া দেখিছেনে। আৰু মাজতে এবাৰ চাই লৈছোঁ যে ভিডিঅ'টো হৈ আছেনে নাই আকৌ। এয়া চাওক হৈ আছে, তাৰপিছত এতিয়া মই চাই ওপৰটো সমান কৰি লৈ পেলাই আকৌ ছাইডৰখিনিও সমান কৰিবলৈ লাগিছোঁ। এয়া চাওক ছাইডতো ধুনীয়াকৈ ক্ৰীম অলপ অলপ লগাই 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 তাৰপিছত এতিয়া মই ছাইডটো এতিয়া সমান কৰিবলৈ লৈছোঁ। এয়া দেখিছেনে য'ত লগা নাই সেইখিনি লগাই দিছোঁ, য'ত বেছি হৈছে সেইখিনি থৈ লৈছোঁ। এনেকৈ এনেকৈ ধুনীয়াকৈ সমান কৰি দিছোঁ ছাইডৰ মানে ছাইডটো। এয়া চাওক যিহেতু মই চাৰিকোণীয়া বনাইছিলোঁ ব্ৰেডৰ সৈতে মানে, গতিকে সেই মানে চাৰিকোণীয়া কৰিবলৈ চেষ্টা কৰি আছোঁ। আৰু ওপৰৰ ফালৰ পৰাও এনেকৈ ধুনীয়াকৈ গোটেইখিনি সমান কৰি দিছোঁ। এয়া দেখিছেনে যিমান পাৰে আপোনালোকে কেকটো যদি সমান কৰি দিয়ে নহয়, তেতিয়া দেখিবলৈও ভাল লাগে। এয়া চাওক চবফালৰ পৰা সমান কৰি আছোঁ মই। আৰু ফাইনেলি এতিয়া মোৰ এই কেকটো সমান হ'ব হৈছে। এয়া চাওক ধুনীয়াকৈ মই এইখিনি একদম ফিনিচিংটো দি দিলোঁ। এতিয়া এইটো মই ফ্ৰিজত থৈ দিম অলপ সময়ৰ কাৰণে। আৰু এইটো ফ্ৰিজত থাকে মানে, ফ্ৰিজত থ'লে অকণমান ক্ৰীমখিনি ছেট হৈ যায়, সেইটো থাকে মানে। এতিয়া মই মানে ফুল বনাবৰ কাৰণে এয়া বাতি দুটাত মানে এনেকৈ পেলাই লৈ লৈছোঁ অলপ অলপ ক্ৰীম। আৰু ইয়াতে মই এটা গ্ৰীণ কালাৰ দিলোঁ আৰু এটা ব্লু কালাৰ দিলোঁ। ইমান উৎপাত হৈছে যেতিয়া মই কি কালাৰ দিম ভাবিয়ে নাপালোঁ, মই গ্ৰীণ আৰু ব্লুয়ে দিলোঁ। তাৰপিছত এতিয়া মই পাইপিং বেগত দি ল'লোঁ। আৰু আপোনালোকে যেনেধৰণৰ ফুল বনাব বিচাৰে তেনেকৈ ফুল বনাই দিব। মই এনেকৈ ৰ'জ পেটেল এটা সৰু সৰুকৈ প্ৰথমতে অকণমান ডাঙৰ ডাঙৰ দিলোঁ, তাৰপিছতে অকণমান সৰু সৰুকৈ এনেকৈ এইটো ষ্টাইলতে বনাই দিলোঁ। আৰু যিহেতু ইমান লৰালৰিয়ে হৈছিলে, গতিকে মই মানে কি ফুল দিম কি কালাৰ দিম সেইটো মই ভাবিয়ে নাপালোঁ। গতিকে মই এই দুটাকে পটাপট মানে মিক্স কৰি ল'লোঁ, কিন্তু ল'লোঁ হয়, কিন্তু ব্লু কালাৰটোৰ লগত এই যিটো মানে গ্ৰীণ কালাৰ পাতটো নিমিলে, গতিকে তথাপিতো মই এনেকৈ কি কৰোঁ তাকে চাই চাই নহয় ভাবি ভাবি এতিয়া মোৰ বৰ্ডাৰটো ভাবিছোঁ অলপমান ক্ৰীম বাঢ়িলে যেতিয়া বৰ্ডাৰটো এইটো এনেকৈ দি দিওঁ। আপোনালোকে যেনেধৰণৰ ইচ্ছা যেনেধৰণৰ ফুল দিব বিচাৰে তেনেধৰণৰ তেনেকৈ দিব পাৰে, মই এইটোকে দিলোঁ। আৰু যিহেতু মই কৈ আছোঁ লৰালৰি হৈছে, গতিকে মইনো কি দিম মই নিজৰ আইডিয়াই নাপালোঁ। তাৰপিছত চাওক এই গ্ৰীণটো মানে ইমান মেটছ কৰা নাই, গতিকে মই সেই ফুলপাহ আকৌ আঁতৰাই দিলোঁ। দি পিছত এবাৰ আকৌ সেনেকৈ হোৱাইট কালাৰ আছিল যেতিয়া, হোৱাইট কালাৰ আকৌ ধুনীয়াকৈ মানে গোলাপ ফুল এপাহ বনাই দিলোঁ। দিয়াৰ পিছতে এতিয়া মই সেই যে সেউজীয়া পাতটো যে মই যে গ্ৰীণ কালাৰটো মানে লগাই থৈছিলোঁ ভৰাই থৈছিলোঁ সেইখিনি সৈতে এনেকৈ পাত এটা এটা বনাই দিলোঁ। তাৰপিছত আৰু বগা অলপমান বাঢ়িছিলে যে ক্ৰীম, গতিকে মই এনেকৈ এনেকৈ এপাহ এপাহ সৰু সৰু গোলাপ এই ছাইডেদি মানে ৰ'জ এপাহ এপাহ বনাই দিলোঁ। দিয়াৰ পিছত সেই গ্ৰীণ কালাৰটো যে চাওকচোন মই এনেকেই ডিজাইন কৰিলোঁ। কেনেকুৱা লাগিছে কেকটো একেবাৰে শেষত আপোনালোকে কমেণ্ট কৰি জনাব দেই, ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। তাৰপিছত ইয়াতে মই দি দিছোঁ অকণমান চিলভাৰ বল কেইটামান ওপৰতে দি দিছোঁ, যিমান ধুনীয়াকৈ সজাবলৈ বিচাৰে কেকটো সিমানেই ভাল লাগে নহয় জানো। আৰু এটা যদি চেৰি হ'লহেঁতেন নহয়, ধুনীয়াকৈ বগা ফুল পাহৰ ওপৰত দিয়াহেঁতেন ভাল লাগিলেহেঁতেন। তাৰপিছত মই এতিয়া নামটো লিখি দিছোঁ, আৰু এই চেৰিটো যে আমাৰ ঘৰত আনি থ'বই নোৱাৰে ল'ৰাকেইটা খায়েই পেলায়, গতিকে নাথাকিলেই সেইকাৰণে মই এনেকৈ সজাই দিলোঁ। এইটো চাওক ৰাহুল হয় তাৰ নাম, ধুনীয়াকৈ ৰাহুল লিখি পেলাই এনেকৈ ধুনীয়াকৈ সজাই দিলোঁ। এতিয়া মই বাৰ্থডে ষ্টিকাৰটোও লগাই দিলোঁ। এয়া আমাৰ কেক একদম ধুনীয়া ৰেডি হৈ গ'ল। এয়া দেখিছেনে কেকটো কেনেকুৱা লাগিছে বাৰু, আপোনালোকে একেবাৰে শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব দেই। মই মানে উৎপাতকৈ এইটো কেককে ডিজাইন কৰি পেলাই বনালোঁ, আপোনালোকে আশা কৰোঁ ভাল পালে। যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, চেনেলটো যদি নতুনকৈ চাই আছে ছাবস্ক্ৰাইব কৰি দিব।